নিতৌ বাতৰিৰ শিৰোনামত লুইত খাবলু। দুৰ্দশাৰ যেন অন্তই নপৰিব লুইত খাবলুবাসীৰ। এইবোৰ দৃশ্য লুইত খাবলুবাসীৰ তেনেই চিনাকি। লখিমপুৰৰ লুইত খাবলুবাসীৰ চাৰিওদিশে কেৱল নাই আৰু নাই। যি আছিল সেয়াও শেষ হৈ গ'ল। সোৱণশিৰিৰ প্ৰবল সোঁতে উটুৱাই নিলে মাজুলী লখিমপুৰ সংযোগী দলং। এইখনেই আছিল অঞ্চলবাসীৰ একমাত্ৰ যোগাযোগৰ মাধ্যম। কিন্তু সেইখনো প্ৰবল সোঁতত উঠি গ'ল। বহি জগতৰে যোগাযোগ বিচ্ছিন্ন এইসকল লোকৰ। খাবলু ডাম্বুকিয়াল নগৰগাঁও বালিগাঁওবাসীৰ হাহাকাৰ। কামবুং কুলামৰা চানুং মৰিয়ালবাসীৰো একেই অৱস্থা। ছাত্ৰ ছাত্ৰী ব্যৱসায়ী কৃষক সকলোৰে জীৱন এতিয়া স্থবিৰ। ৰোগীক চিকিৎসালয়লৈ আনিবলৈ কোনো উপায় নাই। তথাপিও পেটৰ তাৰণাত মৰণক শৰণ দি এইদৰে ভগা দলঙৰে যাতায়ত অব্যাহত ৰাখিছে লুইত খাবলুবাসীয়ে। সমস্যাটোতো যথেষ্টখিনি হৈছে। আমাৰ লুইত খাবলি অঞ্চলৰ খুৰীখন গাঁও এইখিনিতে যাতায়াত ব্যৱস্থা গ্ৰহণ কৰে। ছাত্ৰ ছাত্ৰীসকলৰ পৰা স্কুল, বিদ্যালয়, মহাবিদ্যালয়, বেপাৰ বাণিজ্য, কৃষ্টি সংস্কৃতি সকলো ফালৰ পৰা চিকিৎসা সেৱা, কৰুণ বিদাৰক যি বিদাৰক কাহিনী হৈ গৈছে আটবাটতে, ঘাটৰ পাৰতে মৃত্যু কি হেৰি আপোনাৰ প্ৰসৱৰ যন্ত্ৰণা ভুগিব লগা হৈছে প্ৰসূতিয়ে। বিধ্বস্ত পথৰ বাবে চকুৰে সৰিয়হ ফুল দেখিছে জনিয়াবাসীয়েও। পথত নচলে এম্বুলেঞ্চ, ঠেলাই এতিয়া ৰোগীৰ শেষ ভৰসা। বৰপেটাৰ জনিয়াৰ এইবোৰ পথ দেখিলে অনুমান কৰিব পাৰি কিমান দুৰ্ভোগ ভুগিছে সৰ্বসাধাৰণে। এম্বুলেঞ্চ নচলে নেকি? এম্বুলেঞ্চ নচলে। কি কি দি আপোনালোকে মানে বিৰাট অসুবিধা হয় আমাৰ। নামনি মাজুলীৰ পৰা হিতেশ দলে, বাগবৰৰ পৰা আজিজুৰ ৰহমান, ৰিপৰ্ট প্ৰাগ নিউজ।